বঙাইগাঁৱত মৃতদেহ উদ্ধাৰ। বঙাইগাঁও জিলাৰ ঠাকানাবাৰীত উদ্ধাৰ হয় এই মৃতদেহটো। পানীত পৰি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো। ৰাতিপুৱাৰ ভাগত বজাৰ কৰিবলৈ আহোঁতে পানীত পৰি মৃত্যু হোৱাৰ সন্দেহ ৰাইজৰ। চকুৰে কম দেখা লোকজনে পিছলি পানীত পৰি মৃত্যুক সাৱটি লয়। ব্যক্তিজন শালবাৰী বাহাৰাপাৰা গাঁৱৰ সুমেশ চৰকাৰ বুলি জানিব পৰা গৈছে। ইতিমধ্যে ঘটনাস্থলীত বৈতামাৰী আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট, নিউজ নেক্সট।